নমস্কাৰ নৱগ চেণ্টাৰলৈ আপোনাক স্বাগতম জনাইছোঁ আপুনি চাই আছে আজিৰ অসমীয়া দৈনিক ৰাশিফল আজি ইংৰাজী দুহেজাৰ বিছ চনৰ ডিচেম্বৰ মাহৰ পোন্ধৰ তাৰিখ আৰু অসমীয়া আঘোণ মাহৰ ঊনত্ৰিছ তাৰিখ মঙ্গলবাৰ শুক্লা প্ৰতিপদ তিথি আৰু মূলা নক্ষত্ৰ আজি জন্ম হ'লে জাতক জাতিকাৰ ধনুৰাশি ক্ষত্ৰিয়ৱৰ্ণ আৰু দেৱাৰীগণ হ'ব আৰু যদি আজি আদ্যা ঋতু হয় তেতিয়া প্ৰতিহীনা যোগ হ'ব যাত্ৰা আদিত আজি উত্তৰ দিশৰ বাহিৰে আন সকলো দিশতে ৰাতি আঠ বাজি পোন্ধৰ মিনিটলৈকে ভাল সময় থাকিব খাদ্যত আজি কোমোৰা আৰু ভেকুৰী তিতা নিষিদ্ধ এইখিনিতে আপোনাক অনুৰোধ কৰোঁ যে আমাৰ নৱগ্ৰহ চেণ্টাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু কাষত থকা ন'টিফিকেশ্যন বেলটো টিপি অল বুটামটো চিলেক্ট কৰি ৰাখক যাতে আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হয় আৰু ভিডিঅ'টো আপোনাৰ আত্মীয় স্বজন আৰু বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰক আপোনাৰ আজিৰ দিনটো সৰ্বতোপ্ৰকাৰে মংগলময় হোৱাৰ কামনা কৰিলোঁ আহক এতিয়া আৰম্ভ কৰোঁ ক্ৰমান্বয়ে আজিৰ ৰাশিফলসমূহৰ বিতং বিৱৰণ প্ৰথমতে মেঘ ৰাশি কৰ্মক্ষেত্ৰত আজি আপুনি সফলতাৰ বাবে বিভিন্ন প্ৰকাৰৰ বাধা অতিক্ৰম কৰিব লগাৰ যোগ আছে বিভিন্ন কাৰণত আপোনাৰ শাৰীৰিক আৰু মানসিক পৰিশ্ৰম বাঢ়িব অকস্মাত অহা কোনো সংবাদতো আজি আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ যোগ আছে পৰিৱেশত কোনো কাৰণত যাতে শাৰীৰিকভাৱে আপুনি আঘাতপ্ৰাপ্ত নহয় তাৰ প্ৰতিও আপুনি আজি অধিক সতৰ্ক হোৱা আৱশ্যক শিক্ষাৰ ক্ষেত্ৰত আপুনি প্ৰতিযোগিতামূলক পৰীক্ষা আদিত সন্তুষ্টি সামান্য কমিলেও কৃতকাৰ্য হ'ব পাৰিব কিন্তু বাঞ্চিত স্থান লাভৰ বাবে আপোনাৰ অধিক যত্নৰ প্ৰয়োজন আছে নিবনুৱা কৰ্মপাৰ্থীয়ে কোনো বিশেষ ক্ষেত্ৰত আজি সফলতা লাভ কৰিব কোনো কাৰণত আপোনাৰ মানসিক অসন্তোষ থাকিলেও আপুনি লোৱা সিদ্ধান্ত আজি শুদ্ধ থাকিব যিকোনো দিশতে আপুনি আজি দুষ্ট বন্ধুৰ পৰামৰ্শ এৰাই চলা আৱশ্যক প্ৰেমত আপোনাৰ সকলো শুভাৱ অটুট থাকিব সংযোগ আদিত আনন্দ আৰু গতানুগতিকতা অব্যাহত থাকিব কিন্তু পৰিৱেশত আপোনাৰ সাময়িক বিচ্ছেদৰ দুখ প্ৰাপ্তিৰ যোগো আছে কোনো কাৰণত আপোনাৰ প্ৰিয় বন্ধুক আপোনাৰ আজি কোনো সহযোগিতাৰ প্ৰয়োজনো হ'ব পাৰে গৃহত বিভিন্ন ক্ষেত্ৰত অধিক ধন ব্যয়ৰ বাবে আপোনাৰ অৰ্থ সমস্যা সামান্য বাঢ়িব পাৰে আপোনাৰ ব্যস্ততাপূৰ্ণ দিনটোত অকস্মাত চকুৰ ৰোগ বৃদ্ধি বা যিকোনো প্ৰকাৰৰ আঘাতে যাতে আপোনাৰ আজি অধিক ধন ব্যয় নকৰাই তাৰ প্ৰতি সাৱধানতা লোৱা আৱশ্যক আজি আপুনি গৃহপালিত প্ৰাণীৰ স্বাস্থ্যৰ প্ৰতিও লক্ষ্য ৰখা দৰকাৰ আপোনাৰ আজি হালধীয়া ৰং আৰু ছয় সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু ন সংখ্যা অধিক অশুভ হ'ব বিষ ৰাখি কৰ্মৰ পৰিৱেশ উন্নত বুলিয়ে ক'ব পাৰি যদিও স্বাস্থ্যত আপোনাৰ পুৰণা ৰোগৰ সামান্য অশান্তি অনুভৱ হ'ব পাৰে কিন্তু আপোনাৰ মনোবল অটুট থাকিব আৰু কৰ্মক্ষেত্ৰত আপোনাৰ সফলতাও থাকিব আপোনাৰ কৰ্মৰ বাবে আজি আপোনাৰ সন্মান বৃদ্ধিৰ লগতে অৰ্থ আদি প্ৰাপ্তিটো আপোনাৰ আনন্দ থাকিব শিক্ষাৰ্থীৰ সকলো দিশতে উন্নতি অব্যাহত থাকিব পৰীক্ষা আদিটো লাভ কৰা কৃতকাৰ্যতাই স্থান প্ৰাপ্তিত আপোনাৰ আনন্দ বঢ়াব নিবনুৱা কৰ্মপাৰ্থীয়ে বিশেষ কোনো ক্ষেত্ৰত সফলতাৰ বাবে বিভিন্ন প্ৰকাৰৰ বাধা আজি অতিক্ৰম কৰিব লগা হ'ব পাৰে আশা নকৰা কোনো সংবাদ লাভেও আপোনাৰ মনত যাতে হতাশা নানে তাৰ বাবে আপোনাৰ মনোবল বঢ়োৱাও উচিত অবাবত আপোনাৰ আজি ধনৰ অপব্যয় যোগো দেখা যায় প্ৰেমৰ ক্ষেত্ৰত পৰিৱেশ ভাল বুলিয়ে ক'ব পাৰি যদিও আপোনাৰ স্বাস্থ্যৰ বাবে যাতে আজি আপোনাৰ প্ৰতিশ্ৰুতি ভংগ কৰিব লগা নহয় তালৈ লক্ষ্য ৰাখক হ'লেও আপোনাৰ স্থান আৰু মান অক্ষত থাকিব আজি আপোনাৰ অৰ্থ চিন্তা সামান্য বাঢ়িব পাৰে গৃহত আজি আপুনি ভূমি বাহন আদিৰ সমস্যা সমাধান কৰিব পাৰিব কিন্তু কোনো সম্পদ ক্ৰয়ৰ বাবে আজিৰ দিনটো আপোনাৰ বাবে শুভ বিবেচিত নহয় এই সম্পৰ্কে আঁচনি গ্ৰহণ কৰি আপুনি সুখী হ'ব পাৰিব অকস্মাত পোৱা কোনো অবাঞ্চিত সংবাদে আপোনাৰ চিন্তা সামান্য বঢ়ালেও গৃহ পৰিৱেশত সুখ অব্যাহত থাকিব আপোনাৰ আজি ৰঙা ৰং আৰু ন সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব মিথুন ৰাখি কৰ্মৰ পৰিৱেশ অতি উন্নত আপোনাৰ অনুকূলে থাকিব যিকোনো দিশতে আশা কৰা ধৰণে সফলতা লাভ কৰি আপুনি সুখী হ'ব পাৰিব সামাজিক ক্ষেত্ৰতো কৰ্ম সংক্ৰান্ত কাৰণত ভ্ৰমণত সৎ বন্ধুৰ সংগ আৰু সহযোগত আনন্দ থাকিব আপোনাৰ কৰ্মৰ বাবে সামাজিক ক্ষেত্ৰত আজি আপোনাৰ যশ লাভৰ যোগো আছে শিক্ষাৰ পৰিৱেশ ভাল যদিও উল্লেখযোগ্য পৰিৱৰ্তন নাথাকিব গতানুগতিক হ'ব যদিও আপোনাৰ সকলো দিশতে কৰ্মোন্নতিও অব্যাহত থাকিব বন্ধুৰ সংগত আজি আপোনাৰ সময় অতিবাহিত হ'ব নিবনুৱা কৰ্মপ্ৰাৰ্থীৰ আজি সন্তুষ্টি সামান্য কমিলেও কৰ্মপ্ৰাপ্তিত আপুনি সুখী হ'ব পাৰিব মাথো আজি আপুনি সামান্য সচেষ্ট হোৱা আৱশ্যক এনে ক্ষেত্ৰত আত্মীয় আৰু বন্ধুৰ পৰাও আজি আপুনি সৎ পৰামৰ্শ আৰু সহযোগিতা লাভ কৰিব প্ৰেমত আজিৰ দিনটো অতি উন্নত বুলি ক'ব পাৰি পৰিৱেশত শ্ৰেষ্ঠ বন্ধু লাভ আৰু বাঞ্চিত স্থান আৰু সন্মান লাভত আপোনাৰ আনন্দ থাকিব যদিও বাঞ্চিত দিনটোৰ বাবে আপুনি সামান্য ৰ'ব লাগিব গৃহত আজি আপুনি বাহন আদিৰ সমস্যা সমাধান কৰি সুখী হ'ব বস্ত্ৰ অলংকাৰ আদি ক্ৰয় কৰিও আপোনাৰ আশা পূৰণ কৰিব পাৰিব অৰ্থ চিন্তা থাকিলেও কোনো উৎসৰ পৰা আপোনাৰ আজি অৰ্থপ্ৰাপ্তিৰ যোগো আছে সন্তানৰ খ্যাতি লাভত গৃহত আনন্দ বৃদ্ধি পোৱাৰ লগতে সমাজতো আপোনাৰ মান বাঢ়িব আপোনাৰ আজি ৰঙা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু কফি ৰং আৰু আঠ সংখ্যা অধিক অশুভ হ'ব কৰ্কট ৰাখি স্বাস্থ্যত পুৰণা ৰোগৰ সামান্য অশান্তিয়ে আপোনাৰ উৎসাহ সামান্য কমালেও পৰিৱেশত আপোনাৰ মনোবল অটুট থাকিব কৰ্মৰ বিভিন্ন দিশত সতীৰ্থ বন্ধুৰ সহযোগেও আপোনাক উপকৃত কৰিব আপোনাৰ কৰ্মৰ বাবে সামাজিকভাৱেও আজি আপুনি উচ্চ স্থান লাভ কৰিব আৰু যশস্যা বৃদ্ধিটো আপোনাৰ আনন্দ থাকিব নিবনুৱা কৰ্মপ্ৰাৰ্থীয়ে আজি যিকোনো ক্ষেত্ৰতে দুষ্ট বন্ধুৰ পৰোচনাত যাতে কোনো বিশেষ ক্ষতিৰ সন্মুখীন নহয় তালৈ লক্ষ্য ৰাখক আজি আপুনি ভ্ৰমণৰ আঁচনি তৈয়াৰ কৰি সুখী হ'ব পাৰিব শিক্ষাৰ পৰিৱেশত বিশেষ পৰিৱৰ্তন নাথাকিব কিন্তু শিক্ষাৰ প্ৰতি আপোনাৰ আগ্ৰহ অব্যাহত থাকিব যদিও স্বাস্থ্যৰ বাবে যাতে পৰিৱেশ নিম্নগামী নহয় তালৈ আজি আপুনি অধিক লক্ষ্য ৰাখিব লাগিব আজি আপোনাৰ অৰ্থ চিন্তাও সামান্য বাঢ়িব পাৰে প্ৰেমৰ পৰিৱেশত আপোনাৰ সকলো শুভাৱ অটুট থাকিব সংযোগত আনন্দ থাকিব কোনো আনন্দ উৎসৱত আপোনাৰ অংশগ্ৰহণৰ যোগ আছে য'ত নতুন কোনো ব্যক্তিৰ লগত পৰিচয় হ'ব আৰু সদভাৱ বৃদ্ধিত আপোনাৰ আনন্দ থাকিব গৃহত কোনো বন্ধুৰ বিশেষ কোনো সমস্যা সমাধানৰ বাবে আজি আপুনি প্ৰতিশ্ৰুতি দিব লগা হ'ব পাৰে কোনো উৎসৰ পৰা আকস্মিক অৰ্থপ্ৰাপ্তিত আপোনাৰ আজি অৰ্থচিন্তাও দূৰ হ'ব আজি কৰ্ম পৰিৱৰ্তনতো আপোনাৰ আনন্দ থাকিব আপোনাৰ আজি বগা ৰং আৰু দুই সংখ্যা অধিক হ'ব থাকিব আৰু ৰঙা ৰঙাৰো ন সংখ্যা অধিক অশুভ হ'ব সিংহৰাশি স্বাস্থ্যত অকস্মাত যাতে আঘাতপ্ৰাপ্ত হৈ অৰ্থ আৰু কৰ্ম নষ্ট নহয় তাৰ প্ৰতি আজি আপুনি অধিক সাৱধানতা লোৱা অতি দৰকাৰ পুৰণা ৰোগৰ আকস্মিক উত্থানত যাতে আজি আপোনাৰ চিকিৎসা বিভ্ৰাত নহয় তাৰ প্ৰতিও আপোনাৰ সতৰ্কতাৰ প্ৰয়োজন আছে বিভিন্ন কাৰণত কৰ্মক্ষেত্ৰত আপোনাৰ আজি মানসিক পৰিশ্ৰম বঢ়াৰ যোগ সাধাৰণ শিক্ষাৰ পৰিৱেশ ভাল থাকিব সকলো দিশতে আপোনাৰ কৃতকাৰ্যতা অব্যাহত থাকিব অসাৱধানতাবশতঃ যাতে আপোনাৰ আজি কোনো মূল্যৱান সামগ্ৰী নষ্ট নহয় তাৰ প্ৰতি অধিক সতৰ্কতা গ্ৰহণ কৰক প্ৰেমৰ পৰিৱেশ সামান্য নিম্নমানৰ যদিও পৰিৱেশত আপোনাৰ সকলো শুভাৱ অটুট থাকিব তথাপিও কোনো কাৰণত প্ৰিয় ব্যক্তিৰ লগত আপোনাৰ অসন্তোষ সামান্য বাঢ়িব পাৰে বন্ধুৰ স্বাস্থ্যৰ সংবাদে আপোনাক সামান্য চিন্তিত কৰাৰ যোগো দেখা যায় গৃহত আজি কোনো আনন্দ উৎসৱত ব্যস্ততা আৰু আপোনাৰ অৰ্থ ব্যয়ৰ যোগ আৰ্থিক ক্ষেত্ৰত অকস্মাত কোনো নতুন সমস্যাই আপোনাক আজি বিব্ৰত কৰাৰ যোগো দেখা যায় আজি পৰিৱেশত আপুনি জুই আৰু চোৰ আদিৰ পৰাও অধিক সাৱধানতা লোৱা অতি দৰকাৰ সন্তানৰ বাবে ব্যয় বৃদ্ধি পাব যদিও তেওঁলোকৰ উন্নতিত সুখো থাকিব আপোনাৰ আজি মুগা ৰং আৰু ছয় সংখ্যা অধিক হ'ব থাকিব আৰু ৰঙা ৰঙাৰো ন সংখ্যা অধিক অশুভ হ'ব কন্যাৰাশি বিভিন্ন কাৰণত আজি আপোনাৰ কৰ্ম পৰিৱৰ্তনৰ যুগ স্বাস্থ্যত অকস্মাত হ'ব পৰা কোনো প্ৰকাৰৰ আঘাত তথা পুৰণা ৰোগৰ উত্থানৰ বাবেও আপোনাৰ আজি কৰ্ম পৰিৱৰ্তন হ'ব পাৰে সামাজিক ক্ষেত্ৰতো কোনো অসৎ ব্যক্তিৰ লগত হ'ব পৰা বিবাদে যাতে আপোনাৰ আজি কৰ্ম নষ্ট নকৰে বা আপোনাৰ অৰ্থ ব্যয় নকৰাই তাৰ প্ৰতিও আপোনাৰ সাৱধানতাৰ প্ৰয়োজন আছে শিক্ষা গ্ৰহণৰ প্ৰতি আপোনাৰ আগ্ৰহ অব্যাহত থাকিব যদিও শিক্ষাৰ পৰিৱেশ আশা কৰা ধৰণৰ দেখা নাযায় আপোনাৰ স্থান আৰু মান অটুত থাকিব যদিও স্বাস্থ্যৰ বাবে আপোনাৰ আশা ভংগৰ যুগ বাঞ্চিত সফলতাৰ বাবে আপোনাৰ অধিক যত্নৰ প্ৰয়োজন আছে প্ৰেমত প্ৰিয় ব্যক্তিৰ সংযোগৰ বাবে আপোনাৰ অধিক ধৈৰ্যৰ প্ৰয়োজনৰ যুগ আছে সকলো শুভাৱ অটুত থকাৰ পাছতো অভাৱত আপোনাৰ মনত দুশ্চিন্তা বৃদ্ধিৰ যুগ যিকোনো ক্ষেত্ৰতে আপোনাৰ আজি দৃঢ়তা বঢ়োৱা উচিত গৃহত অৰ্থ সমস্যা থাকিব যদিও কোনো সম্পদ ক্ৰয়ৰ পৰিকল্পনা গ্ৰহণ কৰি আপুনি সুখী হ'ব কোনো ব্যক্তিক দিয়া প্ৰতিশ্ৰুতি ৰাখিব নোৱাৰি আপুনি মনত সামান্য দুখো অনুভৱ হ'ব পাৰে কিন্তু বন্ধুৰ সহযোগিতাত আপোনাৰ আনন্দও থাকিব আজি আপোনাৰ পত্নী বা পতিৰ বাবে আপোনাৰ ধন ব্যয় হোৱাৰ যোগ আছে যদিও গৃহসুখ ব্যাহত নহয় আপোনাৰ আজি হালধীয়া ৰং আৰু পাঁচ সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু সাত সংখ্যা অধিক অশুভ হ'ব তোলাৰাশি কৰ্মৰ পৰিৱেশত সকলো দিশতে আজি আপোনাৰ সফলতা আৰু বিজয় অব্যাহত থাকিব আজি আপোনাৰ ব্যস্ততা বৃদ্ধি পাব যদিও কৰ্মৰ বাবে আপুনি বিভিন্নজনৰ পৰা সন্মান আদায় কৰিও সুখী হ'ব পাৰিব সমাজত উচ্চ স্থান আৰু সুনাম বৃদ্ধিটো আপোনাৰ আনন্দ থাকিব শিক্ষাৰ পৰিৱেশ গতানুগতিক সকলো দিশতে আপোনাৰ সফলতা থাকিব কিন্তু বাঞ্চিত স্থান প্ৰাপ্তিৰ বাবে আপোনাৰ অধিক যত্নৰ প্ৰয়োজন আছে অৰ্থদ্ৰব্য আদি প্ৰাপ্তিটো আপোনাৰ আজি আশা পূৰণত আনন্দ থাকিব প্ৰেমৰ ক্ষেত্ৰত আপোনাৰ সকলো শুভাৱ অটুট থকাৰ পাছতো সাময়িক বিচ্ছেদৰ দুখো অব্যাহত থাকিব সংযোগ আদিত গতানুগতিকতা অব্যাহত থাকিব বাঞ্চিত দিনটোৰ বাবে আপোনাৰ সামান্য অপেক্ষাৰ প্ৰয়োজন আছে গৃহত বিভিন্ন দিশত আজি আপোনাৰ ব্যয় বৃদ্ধিয়ে আপোনাৰ অৰ্থচিন্তাও বঢ়াব আৰ্থিক ক্ষেত্ৰত কোনো ব্যক্তিক আপুনি প্ৰতিশ্ৰুতিও আজি দিব লগা হ'ব পাৰে সন্তানৰ সৌভাগ্যই গৃহসুখ বৃদ্ধি কৰিব যদিও তেওঁলোকৰ বাবে আপোনাৰ আজি ব্যয় বৃদ্ধিৰ যোগো আছে আজি কোনো বিশেষ ব্যক্তিৰ আগমনত গৃহসুখ বৃদ্ধি পাব আপোনাৰ আজি ৰঙা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু ক'লা ৰং আৰু সাত সংখ্যা অধিক অশুভ হ'ব কৰ্মত সফলতাৰ বাবে আজি আপুনি বিভিন্ন প্ৰকাৰৰ বাধা অতিক্ৰম কৰিব লগা হ'ব আপোনাৰ স্বাস্থ্যত পুৰণা ৰোগৰ আকস্মিক উত্থান তথা অকস্মাত কোনো প্ৰকাৰৰ আঘাতে যাতে অৰ্থ ব্যয় অধিক কৰাৰ লগতে যাতে কৰ্মৰ পৰিৱেশ নিম্নগামী নকৰে তাৰ প্ৰতিও আপোনাৰ লক্ষ্য ৰখাৰ প্ৰয়োজন হ'ব কোনো জ্যেষ্ঠ ব্যক্তিৰ স্বাস্থ্যৰ সংবাদৰ বাবেও আপোনাৰ আজি উদ্বেগ বৃদ্ধিৰ যোগ আছে শিক্ষাৰ পৰিৱেশ উন্নত যিকোনো দিশতে আপোনাৰ সফলতা থাকিব প্ৰতিযোগিতামূলক পৰীক্ষা আদিটো আশা কৰা ধৰণেই আপুনি কৃতকাৰ্য হ'ব পাৰিব কিন্তু ভ্ৰমণত স্বাস্থ্যৰ প্ৰতি যত্ন লওক প্ৰেমৰ পৰিৱেশত উল্লেখযোগ্য পৰিৱৰ্তন দেখা নাযায় প্ৰিয় ব্যক্তিৰ কোনো কৰ্ম বা ব্যৱহাৰত আপোনাৰ মনত দুশ্চিন্তা আহিলেও আপোনাৰ স্থান আৰু মানৰ পৰিৱৰ্তন নহয় মাথো বাঞ্চিত দিনটোৰ বাবে আপোনাৰ অপেক্ষাৰ প্ৰয়োজন হ'ব নিবনুৱা কৰ্মপাৰ্থীয়ে কোনো ব্যক্তিৰ পৰোচনাত যাতে আৰ্থিকভাৱে আজি অধিক ক্ষতিগ্ৰস্ত নহয় তালৈ লক্ষ্য ৰাখক যিকোনো পৰিৱেশতে আন কোনো আন ব্যক্তিৰ পৰামৰ্শ এৰাই চলক আজি আপোনাৰ নিজৰ সিদ্ধান্ত সকলো ক্ষেত্ৰতে শুদ্ধ থাকিব গৃহত বিভিন্ন দিশত আজি আপোনাৰ অধিক ধন ব্যয়ৰ যুগ যদিও কোনো উৎসৰ পৰা প্ৰাপ্যধনৰ আদায় প্ৰাপ্তিত আপোনাৰ অৰ্থ সমস্যা কমিব অকস্মাত ভ্ৰমণৰ আঁচনি আজি আপুনি ল'ব লগা হ'ব পাৰে আপোনাৰ আজি মুগা ৰং আৰু আঠ সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু ন সংখ্যা অধিক অশুভ হ'ব ধনুৰাশি কৰ্মক্ষেত্ৰত জ্যেষ্ঠ বিষয়াৰ কোনো সিদ্ধান্তত আপোনাৰ অসন্তোষ বাঢ়িলেও আপুনি বিবাদ আদিৰ পৰা সযতনে বিৰত থাকিবলৈ যত্ন কৰক কিন্তু বিভিন্ন দিশত আজি আপোনাৰ সৎ বন্ধুৰ পৰামৰ্শ আৰু সহযোগিতায়ো আপোনাক উপকৃত কৰিব আপোনাৰ স্বাস্থ্যত অকস্মাত হ'ব পৰা যিকোনো প্ৰকাৰ আঘাতৰ পৰা আজি আপুনি অধিক সতৰ্কতা গ্ৰহণ কৰা আৱশ্যক শিক্ষাৰ পৰিৱেশ ভাল বুলিয়ে ক'ব পাৰি সকলো দিশতে আপোনাৰ কৃতকাৰ্যতা অটুট থাকিব কিন্তু বাঞ্চিত স্থান লাভ কৰিবলৈ আপোনাৰ অধিক যত্নৰ প্ৰয়োজন আছে নিবনুৱা কৰ্মপাৰ্থীৰ নতুন সংযোগ লাভত সৌভাগ্যৰ আশা লাভৰ যোগ দেখা যায় কিন্তু কোনো অসৎ ব্যক্তিৰ পৰোচনাত যাতে আপুনি আৰ্থিকভাৱে ক্ষতিগ্ৰস্ত নহয় তালৈ লক্ষ্য ৰখা আৱশ্যক সচেষ্ট হ'লে আপোনাৰ সন্তুষ্টি সামান্য কমিলেও কৰ্মপ্ৰাপ্তিত আনন্দ থাকিব প্ৰেমত এটা উন্নত দিন হ'ব বন্ধুৰ সংগত সময় অতিবাহিত কৰি আপুনি সুখী হ'ব পাৰিব আজি আপোনাৰ তীৰ্থস্থান আদি দৰ্শনৰ যোগো আছে শ্ৰেষ্ঠ বন্ধু আৰু বাঞ্চিত স্থান প্ৰাপ্তিত আপোনাৰ আনন্দ থাকিব কিন্তু স্বজনৰ বিৰোধিতাই আপোনাক সামান্য দুখ দিয়াৰ যোগো দেখা যায় গৃহত কোনো পুণ্য কৰ্মৰ আলোচনাই আজি অগ্ৰাধিকাৰ লাভ কৰিব ধন প্ৰাপ্তি আৰু কোনো সম্পদ ক্ৰয়ত আপোনাৰ আশা পূৰণ হ'ব আজি ভোগবিলাসত অধিক ধন ক্ষয় নহ'বলৈ আপোনাৰ লক্ষ্য ৰখা দৰকাৰ গৃহত কোনো বন্ধুৰ আগমনতো আনন্দ থাকিব আপোনাৰ আজি বগা ৰং আৰু চাৰি সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু সাত সংখ্যা অধিক অশুভ হ'ব মকৰ ৰাশি কৰ্মৰ পৰিৱেশত আপুনি সফলতাৰ বাবে আজি বিভিন্ন প্ৰকাৰৰ বাধা অতিক্ৰম কৰিব লগা দেখা যায় কোনো বিশেষ সংবাদ লাভৰ বাবে আজি আপোনাৰ উদ্বেগ বাঢ়িব ভ্ৰমণত অকস্মাত যাতে শাৰীৰিক কষ্ট নাবাঢ়ে তালৈ লক্ষ্য ৰাখক শিক্ষাৰ পৰিৱেশ ভাল যদিও বিশেষ পৰিৱৰ্তন নাথাকিব কোনো দুষ্ট বন্ধুৰ সংঘত যাতে ধনৰ অপব্যয় নহয় বা নহ'বলৈ আপোনাৰ সতৰ্কতাৰ আজি অতি প্ৰয়োজন নিবনুৱা কৰ্মপাৰ্থীয়ে আজি একাধিক শুভ সংযোগ লাভ কৰি সৌভাগ্য বৃদ্ধিৰ আশা কৰিব পাৰে কিন্তু কোনো অসৎ ব্যক্তিৰ তোষামোদ আৰু পৰোচনাত যাতে আৰ্থিকভাৱে আপুনি প্ৰবঞ্চিত নহয় তাৰ প্ৰতি আপোনাৰ অধিক সতৰ্কতাৰ প্ৰয়োজন প্ৰেমত পৰিৱেশ উন্নত বুলিব নোৱাৰিলেও আনন্দ অব্যাহত থাকিব আপোনাৰ আজি তীৰ্থস্থান আদি দৰ্শনৰ যোগো আছে য'ত অৰ্থ ব্যয় কৰিও আপুনি সুখী হ'ব পাৰিব কোনো বিশেষ সামগ্ৰী প্ৰাপ্তিত আপোনাৰ আনন্দও থাকিব গৃহত কোনো সম্পদ ক্ৰয়ত আপোনাৰ আজি বহুদিনীয়া আশা পূৰণৰ যোগ আছে অৰ্থপ্ৰাপ্তিৰ যোগ আছে যদিও আপোনাৰ সমস্যা সমাধানত ইয়াক যথেষ্ট নেদেখি আজি আপুনি ভোগবিলাসত অধিক ধন ব্যয় নহ'বলৈ চকু ৰাখিব লাগিব আপোনাৰ আজি ৰঙা ৰং আৰু ন সংখ্যা অধিক শুভ থাকিব আৰু বগা ৰং আৰু দুই সংখ্যা অধিক অশুভ হ'ব কুম্ভৰাশি কৰ্মক্ষেত্ৰত কোনো অসৎ ব্যক্তিৰ প্ৰচনামূলক কথা বা কৰ্মত যাতে আপুনি প্ৰৰোচিত হৈ বিবাদ আদিৰ সৃষ্টি নহয় তাৰ প্ৰতি সতৰ্কতা গ্ৰহণ কৰক কিন্তু পদোন্নতি সম্পৰ্কীয় কোনো বিশেষ সংবাদে আপোনাক আনন্দ দিব স্বাস্থ্যত পুৰণা গেছ বিষবেদনা তথা যিকোনো প্ৰকাৰৰ আঘাতৰ পৰা আজি আপুনি সতৰ্কতা গ্ৰহণ কৰা আৱশ্যক নিবনুৱা কৰ্মপাৰ্থীয়ে যান বাহনত ভ্ৰমণত সফলতা থাকিব আনন্দও থাকিব যদিও যিকোনো প্ৰকাৰৰ আঘাতৰ পৰা সাৱধানতাও গ্ৰহণ কৰা আৱশ্যক হ'ব আৰ্থিক কাৰণত কোনো বন্ধুক আপুনি প্ৰতিশ্ৰুতি আশা পূৰণ কৰিব পাৰিব শিক্ষাৰ পৰিৱেশ আপোনাৰ অনুকূলে থাকিব প্ৰতিযোগিতামূলক পৰীক্ষা আদিত আপুনি সফল হ'লেও বাঞ্চিত স্থান লাভৰ বাবে আপোনাৰ অধিক যত্নৰ আৱশ্যক প্ৰেমৰ পৰিৱেশত আনন্দ অব্যাহত থাকিব প্ৰিয় ব্যক্তিৰ সৌভাগ্য বৃদ্ধিৰ সংবাদেও আপোনাক আনন্দ দিব তীৰ্থস্থান আদি দৰ্শন আৰু অৰ্থ ব্যয় কৰিও আজি আপুনি সুখী হ'ব পাৰিব স্থান লাভত আপোনাৰ আশা পূৰণ হ'ব গৃহত কোনো উৎসৰ পৰা ধন প্ৰাপ্তিৰ যোগ আছে আৰ্থিক সমস্যাৰ বাবে কোনো ব্যক্তিক আপুনি আজি সহযোগিতাৰো আশ্বাস দিব লগা হ'ব বাহন আদি ক্ৰয়ৰ আঁচনি গ্ৰহণ কৰি আপুনি সুখী হ'ব পাৰে ভ্ৰমণত অকস্মাত কোনো সমস্যাৰ উদ্ভৱ হৈ কাৰোবাৰ লগত যাতে বিবাদৰ সৃষ্টি নহয় তালৈ লক্ষ্য ৰাখক আপোনাৰ আজি বগা ৰং আৰু দুই সংখ্যা অধিক হ'ব থাকিব আৰু ৰঙা ৰং আৰু ন সংখ্যা অধিক অশুভ মীনৰাশি আপোনাৰ স্বাস্থ্যত পুৰণা ৰোগৰ অশান্তি তথা অকস্মাত হ'ব পৰা যিকোনো প্ৰকাৰৰ আঘাতে যাতে আপোনাৰ অৰ্থ ব্যয় নকৰে তাৰ প্ৰতি আজি অধিক সতৰ্কতা গ্ৰহণ কৰা আৱশ্যক কিন্তু পৰিৱেশত আপোনাৰ মনোবল অটুট থাকিব আৰু কৰ্মক্ষেত্ৰতো আপুনি আশা কৰা মতেই সফলতাও লাভ কৰিব আজিৰ পৰিৱেশত আপুনি কোনো বিশেষ সংবাদ লাভ কৰিও সুখী হ'ব পাৰিব শিক্ষাৰ ক্ষেত্ৰত যিকোনো দিশতে আপোনাৰ কৰ্মোন্নতি অব্যাহত থাকিব প্ৰতিযোগিতামূলক পৰীক্ষা আদিতো আপুনি আজি আশা কৰা মতেই স্থান লাভ কৰি সুখী হ'ব আজি ধন দ্ৰব্য আদি প্ৰাপ্তিটো আপোনাৰ আনন্দ থাকিব প্ৰেমত কিছু কৰ্মোন্নতি আপুনি আশা কৰিব পাৰে সংযোগ আদিত আপোনাৰ আশা পূৰণ হ'ব শ্ৰেষ্ঠ বন্ধুৰ সংগত সময় অতিবাহিত হ'ব আজি প্ৰিয় ব্যক্তিক প্ৰাপ্য সন্মান আৰু প্ৰতিশ্ৰুতি দান কৰিও আপুনি আনন্দিত হ'ব পাৰিব হ'লেও বাঞ্চিত দিনটোৰ বাবে আপোনাৰ অপেক্ষাৰ প্ৰয়োজন আছে গৃহত কোনো উৎসৰ পৰা প্ৰাপ্যধনৰ আদায় লাভ হ'ব বস্ত্ৰ বাহন আদি ক্ৰয়ৰ পৰিকল্পনা তৈয়াৰ কৰিব পাৰে ধৰ্মীয় কৰ্মত আজি আপোনাৰ অধিক ধন ব্যয়ৰ যোগ আছে কোনো আত্মীয়ৰ উন্নতিৰ সংবাদেও আজি আপোনাক আনন্দ দিব আজিৰ পৰিৱেশত ব্যয় বৃদ্ধি পালেও গৃহসুখ ব্যাহত নহয় আপোনাৰ অৰ্থ সমস্যা অনুভৱ নহ'ব ব্যৱসায়ত উন্নতি অব্যাহত থাকিব আপোনাৰ আজি বগা ৰং আৰু দুই সংখ্যা অধিক শুভ থাকিব আৰু ৰঙা ৰং আৰু ন সংখ্যা অধিক অশুভ হ'ব শেষত আপোনাক অনুৰোধ কৰোঁ যে আমাৰ নৱগ্ৰহ চেণ্টাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক আৰু কাষত থকা ন'টিফিকেশ্যন বিলটো টিপি অল বুটামটো চিলেক্ট কৰি ৰাখক যাতে আমাৰ প্ৰতিদিনৰ ভিডিঅ'সমূহ আপোনাৰ সহজতে আৰু সৰ্বপ্ৰথমে উপলব্ধ হয় আৰু ভিডিঅ'টো লাইক কৰি ইয়াৰ পৰৱৰ্তী ৰাখিবলসমূহ ইয়াতকৈও উন্নত পৰ্যায়ত দিবলৈ আমাক অনুপ্ৰাণিত কৰক লগতে ভিডিঅ'টো আপোনাৰ প্ৰিয় ব্যক্তি আৰু বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰক আপোনাৰ আজিৰ দিনটো সুস্থিৰ সুন্দৰ আৰু সৰ্বতোপ্ৰকাৰে মঙ্গলময় হোৱাৰ কামনা কৰিলোঁ আজিলৈ বাৰটা ৰাখিৰ দিনদখাসমূহৰ বিৱৰণ অন্ত কৰি অহাকালিলৈ আপোনাক পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে বিদায় লৈছোঁ ধন্যবাদ